নমস্কাৰ আৰম্ভ হৈছে দ্ৰুত সংবাদ গুৱাহাটী মেডিকেল কলেজৰ গৰ্ভৱতী মহিলাক চিকিৎসকৰ প্ৰহাৰ বুধবাৰে মহিলাগৰাকী ভৰ্তি হৈছিল জিএমচিএইচত অভিষেক মহাজন নামৰ চিকিৎসকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ঘটনা সন্দৰ্ভত তদন্তৰ ঘোষণা কৰিছে জিএমচিএইচ কৰ্তৃপক্ষই কোকৰাঝাৰ নিৰ্বাচন খেলিব নোৱাৰিব নৱ কুমাৰ শৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰ ভুৱা ঘোষণা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান একেৰাহে কোকৰাঝাৰ দুবাৰ সাংসদ নৱ কুমাৰ শৰণীয়া লোকসভা নিৰ্বাচনৰ প্ৰাক্ষৰৰ শৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰত অভিক্ষম আঘাত চিলাপথাৰত ভয়ংকৰ নিৰ্বাচনী হিংসা নিশা দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে তৃণমূল কংগ্ৰেছৰ নিৰ্বাচনী কাৰ্যালয় লক্ষীমপুৰ সমষ্টিৰ চিমেণ্ট মুখ চিলাসুতি আৰু মুক্তিয়াৰ মণ্ডলৰ নিৰ্বাচনী কাৰ্যালয়ত নিশা দুৰ্বৃত্তই সংঘটিত কৰিলে এই কাণ্ড দুৰ্বৃত্তই ভাঙি চুৰমাৰ কৰে কাৰ্যালয়ৰ সকলো সা সামগ্ৰী জাগৰণত প্ৰাক নিৰ্বাচনী হিংসা দুৰ্বৃত্তই লণ্ডভণ্ড কৰিলে কংগ্ৰেছৰ নিৰ্বাচনী কাৰ্যালয় বাগজাপ মণ্ডল কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্যালয়ত দুৰ্বৃত্তৰ তাণ্ডৱ দুৰ্বৃত্তই ফালিলে কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ বেনাৰো কংগ্ৰেছৰ উত্থানত শংকিত হৈ ঘটনা সংঘটিত কৰাৰ অভিযোগ কংগ্ৰেছৰ মেৰাপানীৰ পুনৰ চিকিৎসক নিগ্ৰহৰ জঘন্য ঘটনা নিশা কৰ্তব্যৰত অৱস্থাত দুই যুৱকে মৰিয়া মৰিয়া আহত কৰে মেৰাপানী সমূহীয়া চিকিৎসালয়ৰ এজন চিকিৎসকক গুৰুতৰভাৱে আহত চিকিৎসকজন ডক্টৰ মনিম আল মাছুদ আহমেদ ঘটনা জড়িত পাপু শইকীয়াক আটক কৰিছে যদিও আনজন যুৱকক আটক কৰিব পৰা নাই আৰক্ষীয়ে করিমগঞ্জৰ মুখ্যমন্ত্রীর নির্বাচনী প্রচার করিমগঞ্জৰ নীলাম বজাৰত বিজেপির বিজয় সংকল্প সমাবেশ করিমগঞ্জৰ বিজেপির প্রার্থী কৃপানাথ মাল্লার হয়ে নির্বাচনী প্রচার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বিজেপির সভাত সহযোগ কংগ্রেসের নিলম্বিত বিধায়ক সিদ্দিক আহমেদর আজি মুখ্যমন্ত্রীর চাৰিখনকৈ নির্বাচনী সভা করিমগঞ্জৰ পিছত হাইলাকান্দিত মুখ্যমন্ত্রীর নির্বাচনী সভা কাটিগড়া আর উদরবন্দতো মুখ্যমন্ত্রীর নির্বাচনী প্রচার নির্বাচনী বিধি উলংঘা করা সকল সকিয়ালে মুখ্যমন্ত্রী নির্বাচনী বিধি উলংঘা করলে পরিণাম ভয়াবহ হব বলে হুঙ্কার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নরেন্দ্র মোদী প্রধানমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হয়ে থাকা লোক নির্বাচনী বিধি উলংঘার চেষ্টা নকরাই ভাল বলে মন্তব্য মুখ্যমন্ত্রীর বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার নির্বাচনী প্রচার কোকরাঝাড়র গ্রীণফিল্ডত জে পি নাড্ডার নির্বাচনী সভা উদালগুড়ি ভেরভেরি আর দুধনৈটো নির্বাচনী প্রচার সভা জে পি নাড্ডার বিজেপি মিত্রজোটর তিন প্রার্থীর হয়ে প্রচার জে পি নাড্ডার বদরুদ্দিন আজমলৰ পিছত ধুবুৰীত মনোনয়ন কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ মনোনয়ন দাখিলৰ পূৰ্বে শক্তি প্ৰদৰ্শন কৰি ৰকিবুল হুছেইনৰ বিশাল জনসভা কংগ্ৰেছ প্ৰাৰ্থীগৰাকীক সংগ দিয়ে জিতেন্দ্ৰ সিং ভূপেন বৰাসহ কেইবাগৰাকীও কংগ্ৰেছ নেতা বৰপেটাত মনোনয়ন অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী বিজেপি মিত্ৰজোঁটৰ শ শ নেতাকৰ্মীক লগত লৈ মনোনয়ন বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীৰ ফণীভূষণ চৌধুৰীৰ সংগত অগপৰ সভাপতি অতুল বৰাকে ধৰি দলীয় নেতৃত্বৰ ধুবুৰীত মনোনয়ন পৰ্বত শক্তি প্ৰদৰ্শনৰ যুঁজ ধুবুৰীৰ অগপৰ শক্তি দেখুৱাই মনোনয়ন সমষ্টিটোৰ অগপৰ প্ৰাৰ্থী জাবেদ ইছলামৰ মনোনয়ন দাখিলৰ পূৰ্বে জাবেদ ইছলামৰ বিশাল জনসভা আজমলৰ মনোনয়ন পত্ৰ দাখিলত চামিল হৈ ৰকিব হুছেইনৰ কটাক্ষ নিলম্বিত কংগ্ৰেছী শ্বেৰমান আলীৰ নিৰ্বাচন জিকাৰ সলনি পঞ্চায়তৰ টিকট বেচিবলৈ ৰকিবুল হুছেইনলৈ ধুবুৰীলৈ অহা বুলি কটাক্ষ বিধায়কগৰাকীৰ শিলচৰ ৰামনগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ চলন্ত গেছ পৰিবাহী টেংকাৰত হঠাতে লাগি জুই অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিয়ন্ত্ৰণ ভয়ংকৰ অঘটনৰ পৰা কথমপি ৰক্ষা পৰিছে সমগ্ৰ অঞ্চল ঘটনাক লৈ দীৰ্ঘ সময় অঞ্চলটোত উত্তেজনামূলক পৰিস্থিতিয়ে বিৰাজ কৰে শুকুৰবাৰ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ মুঠ পাঁচটা সমষ্টিত হ'ব ভোটযুদ্ধ ডিব্ৰুগড় যোৰহাট কাজিৰঙা লখিমপুৰ আৰু শোণিতপুৰ লোকসভা সমষ্টিত শুকুৰবাৰে ভোটযুদ্ধ হ'ব পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটগ্ৰহণ নিৰ্বাচন আয়োগে সম্পূৰ্ণ কৰিছে প্ৰস্তুতি ভোটদানৰ বাবে সাজু অসমৰ 5 সমষ্টিৰ ভোটাৰ ডিব্ৰুগড়ত মুঠ ভোটাৰ সংখ্যা 16,50,706 জন কাজিৰঙাত মুঠ ভোটাৰ 18,04,472 জন শোণিতপুৰত ভোটাৰ সংখ্যা 16,25,364 জন যোৰহাটত মুঠ ভোটাৰ 17,18,372 লখিমপুৰত ভোটাৰ সংখ্যা 15,66,241 বিহু নাচি নাচি ভোট কেন্দ্ৰলৈ ওলাল নিৰ্বাচনী বিষয়া কৰ্মচাৰী বোকাখাটৰ দুৰ্গম 10 নম্বৰ লহৰে চাপৰি গৰুমৰা ভোট কেন্দ্ৰলৈ যাবলৈ পাই আনন্দিত পুলিং প্ৰিজাইডিং বিষয়াসকল বোকাখাটৰ মনোকুমাধিপতি চিনিকৰণে উৎসাহিত কৰে বিষয়াসকলক ডিব্ৰুগড় পলিটেকনিকত পুলিং আৰু প্ৰিজাইডিং বিষয়াক খাদ্য যোগানত অসমৰ্থ ডিব্ৰুগড়ৰ জিলা প্ৰশাসন খাদ্যৰ নাটনি নিম্নমানৰ খাদ্যক লৈ অসন্তুষ্ট বিষয়াসকল ঘটনাক লৈ সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ জিলা আয়ুক্ত উপস্থিত হোৱাত নিয়ন্ত্ৰণ পৰিস্থিতি জোনাই সমষ্টিত ভোটগ্ৰহণৰ প্ৰস্তুতি গন্তব্যস্থানলৈ ৰাওনা পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত জোনাই বিধানসভাত পুৱাৰে পৰা দেখা গ'ল ব্যস্ততা পুৱা 8 বজাতে মহকুমা প্ৰশাসনে নিৰ্বাচনী বিষয়াসকলক চমজাই দিয়ে ই ভি এমসহ সা সামগ্ৰীসমূহ গোলাঘাট খুমটাই আৰু দেৰগাঁৱৰ বাবে নিয়োগ কৰা হৈছে 3,200 জন প্ৰিজাইডিং আৰু পুলিং বিষয়া গোলাঘাট জিলাৰ 5টা বিধানসভা সমষ্টিত স্থাপন কৰা হৈছে মুঠ 1,059টা ভোট কেন্দ্ৰ ইয়াৰে 110টা ভোট কেন্দ্ৰ মহিলাৰ দ্বাৰা পৰিচালিত হ'ব লখিমপুৰ কংগ্ৰেছত আন এক মুখ্যম আঘাত কংগ্ৰেছ ত্যাগ কৰিলে অধিবক্তা হৰেণ শৰ্মাই
লক্ষীমপুৰ জিলা কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ পদ ত্যাগ কৰিলে হৰে শৰ্মাই কংগ্ৰেছ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকা ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে সিদ্ধান্ত উদয়শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ'ক লৈ লক্ষীমপুৰ কংগ্ৰেছৰ সংঘাত ভাইৰেল হোৱা ভিডিঅ' সঁচা বুলি দাবী কংগ্ৰেছ ত্যাগী হৰেণ শৰ্মাৰ উদয়শংকৰ হাজৰিকাই নিজে হৰেণ শৰ্মাৰ আগত এই কথা স্বীকাৰ কৰা বুলি দাবী কৰিছে হৰেণ শৰ্মাই লক্ষীমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাৰ অশ্লীল ভিডিঅ' ভাইৰেলৰ ঘটনাৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীয়ে ঘটনা সন্দৰ্ভত প্ৰাৰ্থীগৰাকীক গোচৰ নিদিয়াত ৰহস্যৰ গোন্ধ পাইছে মুখ্যমন্ত্ৰীয়ে উদয়শংকৰ হাজৰিকা গোচৰ নিদিয়াত ভিডিঅ'টোক লৈ সন্দেহ প্ৰকাশ মুখ্যমন্ত্ৰীয়ে তিনিচুকীয়া জিলাৰ 1110টা কেন্দ্ৰত ভোটগ্ৰহণৰ প্ৰস্তুতি ভোটকেন্দ্ৰসমূহলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া আৰু কৰ্মচাৰীসকল তিনিচুকীয়া জিলাৰ 4টা বিধানসভা সমষ্টিৰ ভোটকেন্দ্ৰলৈ সৰ্বানন্দ সিংহ ষ্টেডিয়ামৰ পৰা আৰম্ভ হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকলৰ যাত্ৰা ভোটগ্ৰহণলৈ সাজু শোণিতপুৰ জিলা প্ৰশাসন নিজ নিজ কৰ্তব্যস্থলী অভিমুখে ৰাওনা হ'বলৈ সাজু হৈছে বিষয়া কৰ্মচাৰীসকল 11 নম্বৰ শোণিতপুৰ লোকসভা সমষ্টিৰ মুঠ 9টা বিধানসভা সমষ্টিত 1878টা ভোটগ্ৰহণ কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ নিয়োগ কৰা হৈছে 4400গৰাকী পলিং প্ৰিজাইডিং বিষয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে তিতাবৰত প্ৰশাসনৰ ব্যস্ততা জিলা মহকুমা সদৰৰ পৰা নিজ নিজ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে প্ৰিজাইডিং পুলিং বিষয়াকে ধৰি কৰ্মচাৰীসকল ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে সাজু হৈছে তিতাবৰ মহকুমাৰ প্ৰায় সংখ্যক ভোটকেন্দ্ৰ বিশ্বনাথ জিলাৰ অধীনৰ 394টা ভোটকেন্দ্ৰত শুকুৰবাৰে ভোটগ্ৰহণ 17 নম্বৰ বিশ্বনাথ আৰু 71 নম্বৰ বিহালী বিধানসভা সমষ্টিৰ মুঠ 342,954গৰাকী ভোটাৰে ভাগ্য নিৰূপণ কৰিব 8গৰাকী প্ৰাৰ্থীয়ে বিশ্বনাথ সমষ্টিৰ 22টা আৰু বিহালী সমষ্টিৰ 2টা ভোটকেন্দ্ৰ স্পৰ্শকাতৰ ৰূপে চিনাক্ত হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনক লৈ গহপুৰত তৎপৰ প্ৰশাসন শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰত স্থাপন কৰা হৈছে 1189টা ভোটকেন্দ্ৰ ই ভি এম ভি ভি পেট আদি লৈ ভোটকেন্দ্ৰলৈ নিৰ্বাচনী বিষয়া আৰু কৰ্মচাৰীসকল সাজু হৈছে প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সাজু হৈছে প্ৰশাসন পুৱাৰে পৰা মাজুলীৰ ভোটকেন্দ্ৰসমূহলৈ ৰাওনা বিষয়াসকল দুৰ্গম চৰ চাপৰিসমূহলৈ পুৱা 5 বজাতে ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়াসকল মাজুলীত 174টা ভোটকেন্দ্ৰ আছে 12 নম্বৰ লক্ষীমপুৰ লোকসভা সমষ্টিটোত প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ সুকলমে অনুষ্ঠিত কৰাৰ বাবে সাজু হৈছে প্ৰশাসন বৃহস্পতিবাৰে 78 নম্বৰ ধেমাজি আৰু 89 নম্বৰ চিচি বৰগাঁও বিধানসভা সমষ্টিসমূহৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে প্ৰিজাইডিং পলিং বিষয়াসকল সৰু পথৰ নিশা উত্তপ্ত পৰিস্থিতিত নিৰ্বাচনৰ ব্যৱহাৰ কৰিবলৈ অনা উইংগাৰ গাড়ীৰ চালক আৰু হেণ্ডিমেনে প্ৰয়োজনীয় ধন লাভ নকৰাৰ অভিযোগ উত্থাপন হৈছে সৰু পথাৰ সমষ্টিৰ বিভিন্ন ভোটকেন্দ্ৰলৈ নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকলক নিবৰ বাবে ভাড়ালৈ অনা হৈছে বাহনসমূহ নৱগঠিত 10 নম্বৰ কাজিৰঙা লোকসভা সমষ্টিৰ নিৰ্বাচনক লৈ তৎপৰ প্ৰশাসন সমষ্টিটোত 1135গৰাকী বিষয়া কৰ্মচাৰীয়ে তেওঁলোকৰ দায়িত্ব পালন কৰিব প্ৰায় 200খন বাহনৰ জৰিয়তে ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল বোকাখাতৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনক লৈ তৎপৰতা বোকাখাত বিধানসভা সমষ্টিৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ৰ পৰা ভোটকেন্দ্ৰসমূহলৈ ৰাওনা হৈছে প্ৰিজাইডিং আৰু পুলিং বিষয়াসকল বোকাখাত বিধানসভা সমষ্টিৰ মুঠ ভোটাৰ 158,420 জন দৰং মহাবিদ্যালয়ত অঘটন অসুস্থ হৈ পৰিছে এজন চৰকাৰী কৰ্মচাৰী মুখেৰে ৰক্তক্ষৰণ হয় কৰ্মচাৰীজনৰ পুলিঙৰ দায়িত্ব নিয়োজিত কৰ্মচাৰীজনক প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হৈছে শুকুৰবাৰে অসমৰ লগতে উত্তৰ পূবৰ 7 ৰাজ্যত প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ অৰুণাচল ত্ৰিপুৰা মিজোৰাম মণিপুৰ নাগালেণ্ড মেঘালয় আৰু ছিকিমত ভোটগ্ৰহণ প্ৰক্ৰিয়া অৰুণাচল আৰু ছিকিমত লোকসভাৰ লগতে বিধানসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অৰুণাচলত 2টাকৈ লোকসভা সমষ্টিৰ লগতে 50টা বিধানসভা সমষ্টিত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া পুৱা 7 বজাৰ পৰা বিয়লি 5 বজালৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ ইফালে ছিকিমৰ 1টা লোকসভা সমষ্টিৰ লগতে 32টাকৈ বিধানসভা সমষ্টিত ভোটগ্ৰহণ প্ৰক্ৰিয়া চুবুৰীয়া ৰাজ্যৰ মণিপুৰত নিৰ্বাচনী তৎপৰতা প্ৰশাসনৰ বাবে ৰাজ্যখনত স্থাপন কৰা হৈছে 1319টা ভোটকেন্দ্ৰ ইম্ফল পশ্চিমত 530টা ইম্ফল পূবত 432টা বিষ্ণুপুৰত 234টা থৌবালত 123টা ভোটকেন্দ্ৰ স্থাপন কৰা হৈছে ইয়াৰ ইম্ফল পশ্চিমত 145টা ভোটকেন্দ্ৰ মহিলাই পৰিচালনা কৰিব অৰুণাচল প্ৰদেশৰ নিৰ্বাচনক লৈ ব্যস্ত প্ৰশাসন ই ভি এম আৰু অন্যান্য সামগ্ৰীসহ অৰুণাচল প্ৰদেশৰ চিয়াং জিলাৰ পায়ম চক্ৰৰ গেট আৰু গাছেং ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া আৰু কৰ্মচাৰীসকল মাওবাদীৰ প্ৰত্যাহ্বান নেওচি দুৰ্গম গাছিৰুলি চিমুৰ লোকসভা সমষ্টিলৈ হাজাৰ হাজাৰ জোৱান 50ৰ পৰা 100 কিলোমিটাৰ বাট অৰণ্যৰ মাজেৰে খোজকাঢ়ি ৰাওনা হৈছে জোৱানসকল শুকুৰবাৰে সমষ্টিটোৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ গুজৰাটৰ গান্ধীনগৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ৰোড শ্ব' অমিত শ্বাহৰ সমৰ্থনত গেৰুৱা হৈ পৰিছে গান্ধীনগৰৰ ৰাজপথ সহস্ৰাধিক সমৰ্থকক লগত হৈ অমিত শ্বাহৰ ৰোড শ্ব' গান্ধীনগৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী অমিত শ্বাহ শুকুৰবাৰে অমিত শ্বাহে দাখিল কৰিব মনোনয়ন পত্ৰ
কেৰালাত কুট্টায়মত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছে নোৱাৰা কাম বিজেপিয়ে কৰা বুলি নিৰ্বাচনী সভাত মন্তব্য কৰিছে ৰাজনাথ সিঙে কংগ্ৰেছ দলক বাহু ৰাহুলিয়ানক বুলিও অভিহিত কৰিছে ৰাজনাথ সিঙে ৰাহুলে আমেথি নিৰ্বাচন খেলাৰ সাহস গোটাব পৰা নাই বাবেই ৱায়নাৰলৈ পলায়ন কৰা বুলি কটাক্ষ সিঙৰ কেৰালাৰ ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ কেৰালাৰ কান্নুৰত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে ৰাহুল গান্ধীয়ে নিৰ্বাচনী প্ৰচাৰ সভাত বিজেপিক ক্ষুৰধাৰ সমালোচনা ৰাহুল গান্ধীয়ে লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব আগবঢ়াব কেন্দ্ৰীয় মন্ত্ৰী ৰাণে বিজেপিয়ে ঘোষণা কৰিলে মহাৰাষ্ট্ৰৰ ৰত্নাগিৰি সিন্ধু দুৰ্গ লোকসভা সমষ্টিৰ প্ৰাৰ্থী সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিব কেন্দ্ৰীয় মন্ত্ৰী নাৰায়ণ ৰাণে নিশালৰ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰীৰ পত্নীৰ যোৰহাট সমষ্টিত ব্যস্ত মন্ত্ৰী পীয়ুষ হাজৰিকা মন্ত্ৰীজনৰ গৃহ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে আইমী বৰুৱাই বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ জাগীৰোডৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰ চলালে আইমী বৰুৱাই ৰঙিয়া ছেপ্টেট বিপিএফৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কাৰ্যালয়ত উদ্বোধন কৰিছে বিপিএফ দলৰ মুৰব্বী হাগ্ৰামা মহিলাৰীয়ে দলীয় কাৰ্যালয় মুকলি কৰি শাসকীয় বিজেপিৰ পৰাজয় দাবী কৰিছে হাগ্ৰামাই কাৰ বিৰুদ্ধেও সৰব হৈ পৰিছে বিপিএফ দলৰ মুৰব্বীজন নিৰ্বাচনৰ পিছতে নিশ্চিন্ন হ'ব ব্ৰহ্মণ বড়ো ইউ পি পি এল দল ৰঙিয়াত এই মন্তব্য বিপিএফৰ প্ৰধান হাগ্ৰামা মহিলাৰীৰ নৰং ওদালগুৰিৰ সমষ্টিত দুৰ্গাদাস বড়োৰ জয় নিশ্চিত বুলি দাবী কৰিছে হাগ্ৰামা মহিলাৰীয়ে বিজেপি বিধায়ক বিজয় মালাকৰক প্ৰত্যুত্তৰ এ আই ইউ ডি এফৰ বিধায়ক জাকিৰ হুছেইন লস্কৰৰ বিজেপিয়ে উচ্ছেদ কৰিলে এ আই ইউ ডি এফে পুনৰ সংস্থাপন দিব বুলি মন্তব্য হাইলাকান্দিৰ বিধায়ক জাকিৰ হুছেইন লস্কৰৰ বিজেপিৰ দিনত গণতন্ত্ৰ নাই বুলি সমালোচনা কৰিছে জাকিৰ হুছেইন লস্কৰে দক্ষিণ কৰিমগঞ্জ বিধানসভা সমষ্টিত অকপৰ নেতৃত্বক লৈ শীতল যুঁজ অকপৰ কেন্দ্ৰীয় সম্পাদক আজিজ আহমেদ খান বনাম বিধায়ক ছিদ্দিক আহমেদ যোগদানৰ পূৰ্বে সমষ্টিটোত অকপৰ হৈ কাম কাজ অব্যাহত ৰাখিছে বিজেপিৰ মিত্ৰজোঁটৰ চৰকাৰলৈ সমৰ্থন আগবঢ়োৱা বিধায়ক ছিদ্দিক আহমেদ পুনৰবাৰ সক্ৰিয় ৰাজনীতিলৈ অহাৰ মন অৱসৰপ্ৰাপ্ত প্ৰশাসনিক বিষয়া এম জি ভি কে ভানুৰ প্ৰাক্তন কংগ্ৰেছী ভানুৰ মুখত এতিয়া মোদী বৰ্ণনা বিগত লোকসভা নিৰ্বাচনত শোণিতপুৰৰ বিজেপিৰ প্ৰাৰ্থী পল্লৱ ভূষণৰ হাতত পৰাস্ত হৈছিল আৰু এ পি এ জি ভি কে ভানু বাক্সাত ইউ পি পি এল দলৰ যোগদান কাৰ্যসূচী বাক্সা জিলাৰ বাগানপাৰাতো শতাধিক জি এছ পি আৰু বি পি এফ দলৰ সদস্যই আনুষ্ঠানিকভাৱে প্ৰমোদ বড়োৰ নেতৃত্বাধীন ইউ পি পি এল দলত যোগদান কৰিছে এম চি এল এ কাতিৰাম বড়োৰ উপস্থিতিত অনুষ্ঠিত হৈছে যোগদান কাৰ্যসূচী খবৰৰ আছে দ্ৰুত সংবাদলৈ চেটি বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল কাৰ বতাহ যাক বেছি বলিছে এতিয়ালৈ বতাহ এতিয়া দেখা নাই বতাহ দেখা নাই দেখা নাই দেখা নাই তেওঁ বতাহ দেখা নাই কাৰ বতাহ বেছি বলিছে তেওঁ দেখা নাই তেওঁ নাজানে গতিকে আমি আন লোকসকলৰ ওচৰলৈ যাব লাগিব তেওঁলোকৰ মন্তব্য লবলৈ আমি চেষ্টা কৰিব লাগিব বজাৰ কৰিবলৈ ওলাই আহিলে নে এনেই বজাৰ আৰু এই টেন যে পাতিছে বিহু কম্পিটিচন তাৰে ছোৱালীক নচাব আহিছে আচ্ছা ছোৱালীক নচোৱাবলৈ আহিছে ছোৱালীক ছোৱালী আগত গৈছে ভোট আহিছে নাই আপোনাৰ ভোটৰ তালিকাত ভোটৰ তালিকাত মানে মোৰ মাক হতে আহিছে নাম ভোট দিব নাই ভোট ভাবিছো দিম এবাৰ তেজপুৰত বা শোণিতপুৰ লোকসভা সমষ্টিত কাৰ বতাহ বেছিকে বলা দেখিছে বিজেপিয়ে দেখিছো বিজেপি আপুনি কেনে প্ৰাৰ্থী বিচাৰে এইবাৰ নিৰ্বাচনত জয়ী হোৱাটো কেনে প্ৰাৰ্থী বিচাৰে বিজেপি চৰকাৰে বিচাৰে বিজেপি চৰকাৰ বিচাৰে মানে বিজেপি প্ৰাৰ্থীগৰাকীক জয়ী হোৱাটো বিচাৰে তেওঁ বিজেপি প্ৰাৰ্থীগৰাকী জয়ী হোৱাটো বিচাৰো বুলি তেওঁ স্পষ্টভাৱে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আন বহু লোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম বাইদেউ অকণমান ক'ৰ পৰা আহিছে নিষিদ্ধ বেহাৰ বিৰুদ্ধে আন এক সফল অভিযানত আছাম ৰাইফলছ আৰু আৰক্ষী বিভাগৰ মিজোৰামত জব্দ কৰা হৈছে 18,20,000 টকাৰ হেৰইন জালত পৰিছে এটা সৰবৰাহকাৰী মিজোৰামৰ চম্পাই জিলাত চলিছিল অভিযান নলবাৰীৰ জুবিন গাৰ্গৰ সুৰৰ মায়া জাল বিহুৰ বতৰত জুবিনৰ গীতে মুহিলে হাজাৰ হাজাৰ অনুৰাগী নলবাৰীৰ হেলছাত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান হেলছা ৰাইজৰ উদ্যোগত আঞ্চলিক ভিত্তিত অনুষ্ঠিত হোৱা সপ্তদশ বাৰ্ষিক ৰঙালী বিহু উৎসৱ উপলক্ষে জুবিন গাৰ্গৰ সংগীতানুষ্ঠান ৰাজ্য পৰিবহণ বিভাগত জালিয়াতি ফাদিল ম্যাদ উকলি যোৱা 15-20 বছৰ পুৰণি শতাধিক বাহন ডেম্পৰ পৰিৱৰ্তে অবৈধভাৱে পুনৰ নবীকৰণ কৰি গেছ চিলিণ্ডাৰ সৰবৰাহত ব্যৱহাৰ কৰা তথ্য উত্তৰ গুৱাহাটী আৰু মিৰ্জাৰ সৰাপাৰস্থিত বটলিং প্লাণ্টত নিবিদা লাভ কৰাৰ বহু বাহনত জালিয়াতি আদালতত ডব্লিউ এফ আইৰ প্ৰাক্তন সভাপতি তথা বিজেপি সাংসদ ব্ৰিজভূষণ শৰণ সিং
বৃহস্পতিবাৰে যৌন নিৰ্যাতনৰ গোচৰৰ শুনানিৰ বাবে দিল্লীৰ ৰাউজ এভিনিউ আদালতত উপস্থিত হয় ব্ৰিজভূষণ চৰণ সিং। শুকুৰবাৰে ওদালগুৰিৰ কলাইগাঁৱত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা। দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰক লৈ ব্যস্ত হৈ পৰিছে বিটিচিৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱা। নগাঁৱত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ। বহৰামপুৰ বিধানসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ প্ৰচাৰ চলালে মন্ত্ৰীজনে। প্ৰান্তে প্ৰান্তে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকা। জামুগুৰিহাটৰ টৌভঙা নবিল বড়োগাঁৱত বড়োসকলৰ বৈশাখ উৎসৱ উদযাপন। নদুৱাৰ আঞ্চলিক বড়ো সমাজৰ সাংস্কৃতিক দলে নবিল বড়োগাঁৱৰ ৰাইজৰ সৈতে মিলি উদযাপন কৰিছে বৈশাখ উৎসৱ। নাচ গানত মচগুল হৈ পৰিছে বড়ো যুৱক যুৱতীসকল। ঘৰে ঘৰে প্ৰদৰ্শন কৰিলে হুঁচৰি। কিংখাঙত ঢোলৰ চেৱে চেৱে কঁকাল ঘূৰাই একেলগে নাচিলে সহস্ৰাধিক নাচনীয়ে। কৰ্মশালাৰ অন্তত বিহু নাচ প্ৰদৰ্শন সহস্ৰাধিক নাচনীৰ। টিংখাং সাংস্কৃতিক মঞ্চৰ উদ্যোগত সমষ্টিটোৰ 17টাকৈ স্থানত অনুষ্ঠিত হৈছিল বিহুৰ কৰ্মশালা। ৰাম নৱমী উপলক্ষে উজ্বলি উঠিল গুৱাহাটী মহানগৰী। মহানগৰীৰ পশ্চিম বৰাগাঁও প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰত ৰামৰ মূৰ্তিৰ সন্মুখত প্ৰজ্বলন কৰা হ'ল 2221 গছি বন্তি। ব্যৱসায়ী তথা অভিনেতা শিল্পা ছেত্ৰীৰ স্বামী ৰাজ কুন্দ্ৰাৰ 97.79 কোটি টকাৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি সাময়িকভাৱে বাজেয়াপ্ত কৰিছে ইডিয়ে। বিটকইন বিনিয়োগ জালিয়াতিৰ গোচৰত ধন সৰবৰাহ প্ৰতিৰোধ আইন অধীনত এই সিদ্ধান্ত গ্ৰহণ কৰিছে ইডিয়ে। ডিব্ৰুগড়বাসী সোণোৱালৰ পক্ষত ভোটদানৰ মুকলি আহ্বান অসমৰ প্ৰাক্তন অতিৰিক্ত মুখ্য সচিব এম জি ভি কে ভানুৰ। সৰ্বানন্দ সোণোৱাল জয়ী হলে অসমৰ কল্যাণ হ'ব বুলি ক'লে প্ৰাক্তন আই এছ বিষয়াগৰাকী। কংগ্ৰেছৰ নেতৃত্বই বুধবাৰে মহানগৰীৰ ৰাজীৱ ভৱনত কৃষক ন্যায় গেৰাণ্টি পত্ৰ উন্মোচন কৰে। কৃষি সামগ্ৰীসমূহৰ পৰা জি এছ টি মুক্ত কৰা, আমদানি ৰপ্তানি নীতি এম এছ পিক আইনী আওতালৈ অনা, কৃষি ঋণ মাফ, কৃষি আয়োগ স্থাপনৰ লগতে কৃষক ন্যায়ত কেইবাটাও গুৰুত্বপূৰ্ণ গেৰাণ্টি দিয়ে কংগ্ৰেছে। বুধবাৰে কৃষি ন্যায় উন্মোচন আৰু যোগদান সভাত এ আই চি চিৰ কেন্দ্ৰীয় নেতা ৰিজুৱান ৰাজা আৰু কৃষ্ণ সতেন্দ্ৰ উপস্থিত থাকে। এই অনুষ্ঠানত বিজেপিৰ বৰাক উপত্যকাৰ নেতা জৱাহৰলাল দত্তই কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ আজি অন্তিমটো দিন। অন্তিম দিনটোত যোৰহাটত কংগ্ৰেছ বিজেপি দুয়োটা দলে কৰিলে পদযাত্ৰা, বাইক ৰেলীৰে ব্যাপক নিৰ্বাচনী প্ৰচাৰ। তপন কুমাৰ গগৈ নিৰ্বাচনী প্ৰচাৰত অংশ ললে 200+ বিজেপি নেতাকৰ্মীয়ে। কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ মাৰাথা নিৰ্বাচনী সভা। নিফু লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী অমৰ সিং টিচুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে। কোকৰাঝাৰ সমষ্টিত দুই প্ৰাৰ্থীৰ মনোনয়ন দাখিল। কংগ্ৰেছৰ গৰ্জন মুজাহাৰী আৰু অবড়ো সুৰক্ষা সমিতিৰ ৰুজুন দাসৰ মনোনয়ন দাখিল। গৰ্জন মুজাহাৰী সংগ দিলে ভূপেন বৰা, জিতেন্দ্ৰ সিং, পৃথ্বীৰাজ সাথীৰ দৰে জ্যেষ্ঠ কংগ্ৰেছ নেতাই। আনহাতে ৰাইজৰ বাবে কাম কৰি যোৱাৰ অংগীকাৰ জুন দাসৰ। ধৰ্মনগৰ মহকুমাৰ অন্তৰ্গত কদমতলাত চি পি আই এমৰ মনোনীত প্ৰাৰ্থী ৰাজেন্দ্ৰ ৰিয়াঙৰ সমৰ্থনত এখন নিৰ্বাচনী সভা অনুষ্ঠিত হয়। নিৰ্বাচনী সভাত অংশ লয় প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চৰকাৰে। গুৱাহাটী মহানগৰ চাঞ্চল্যকৰ ঘটনা। বিহুলৈ ওলাই যোৱা এগৰাকী কণমানিক অপহৰণৰ চেষ্টা। চানমাৰী খেলপথাৰলৈ বিহুৰ সাজেৰে আহিছিল কণমানিগৰাকী। অপহৰণকাৰীয়ে ই ৰিক্সাত উঠাই অপহৰণ কৰি নিছিল সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। অপহৰণকাৰীৰ ই ৰিক্সাৰ পৰা জঁপিয়াই ৰখা পৰিছে কণমানিগৰাকী। পৰৱৰ্তী সময়ত গীতানগৰৰ ৰাজপথৰ পৰাই ৰাইজে কৰাক্ত কৰিছে অপহৰণকাৰীক। চানমাৰী আৰক্ষীৰ জালত পৰিছে অপহৰণকাৰী দীপু ৰাভা। সম্প্ৰতি আৰক্ষীৰ জিম্মাত অপহৰণকাৰী ই ৰিক্সা চালক দীপু ৰাভা। মহানগৰী চানমাৰী চাঞ্চল্যকৰ ঘটনা। মঙলবাৰে নিশা জু ৰোডত এজনক পিষ্টল দেখুৱাই ভাবুকি দুৰ্বৃত্তৰ। কৃষাণু শৰ্মাৰ বিৰুদ্ধে ব্লেকমেইলিং কৰি ধন দাবীৰ অভিযোগ পাৰভেজ আলীৰ। গুৱাহাটীৰ কমাৰ্চ পইণ্টত এই ঘটনা। মেঘালয়ত জীৱন্তে জ্বলাই হত্যা। গোৱালপাৰাৰ তিনি যুৱকক জুলি চাই হোৱা বাহনসহ উদ্ধাৰ। যুৱক তিনিজনৰ মৃতদেহ ৱাগাছিৰ বনাঞ্চলত উদ্ধাৰ। তিনি যুৱকৰ মৃতদেহ মেঘালয়ৰ পূব গাৰো পাহাৰৰ ৱাগাছিত সংঘটিত হৈছে ঘটনা। চুইফ্ট ডিজায়াৰ বাহনেৰে তিনিজনীয়া যুৱকৰ দলটো গৈছিল মেঘালয়লৈ। মৃত গোৱালপাৰাৰ দলগুমাৰ জমৰ আলী আৰু নুৰ মহম্মদ। মৃত আনজন যুৱক ইতিমধ্যে চিনাক্ত হোৱা নাই। দুৰ্বৃত্তৰ তিনি যুৱকক জ্বলাই হত্যা কৰাৰ সন্দেহ কৰা হৈছে। নিশাৰ মহানগৰী পুনৰ আৰক্ষীৰ ধন সংগ্ৰহ। পল্টন বজাৰৰ জেৰাজপথত ধন সংগ্ৰহ। আৰক্ষীৰ বাহনৰ ভিটোৰ সন্মুখত মালবাহী ট্ৰাকৰ পৰা ধন সংগ্ৰহ। আৰক্ষীৰ গাড়ীৰ চালকৰ ছিটত বহা লোকে সংগ্ৰহ কৰে ধন। ধন সংগ্ৰহক সমগ্ৰ দৃশ্য বন্দী হৈছে মোবাইল কেমেৰাত। পল্টন বজাৰ থানাৰ চালকে কাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে। মঙলবাৰে গধুৰ যান বাহন প্ৰৱেশ নিষিদ্ধ আছিল গুৱাহাটীত। তেনে সময়তে গধুৰ যান বাহনৰ পৰা ধন সংগ্ৰহ। আৰক্ষীৰ ধন সংগ্ৰহৰ ভিডিঅ' ভাইৰেল ছ'চিয়েল মিডিয়াত। এই ভাইৰেল ভিডিঅ'টোৱে জোকাৰিছে অসম আৰক্ষীৰ ভিতৰ চলা। 8 লক্ষাধিক টকাৰ টাইল চুৰি কৰি 40,000 টকাত বিক্ৰী কৰিছে দুটা মেনেজাৰে। তেজপুৰৰ গুটলুঙত অৱস্থিত ৰাহুল শৰ্মা মালিকানাধীন
এছ আৰ গ্ৰেনাইটছ এণ্ড টাইলছ নামৰ প্ৰতিষ্ঠানত চুৰি কাৰ্য সংঘটিত হৈছে 13 এপ্ৰিলত। মালিক ফুৰিবলৈ যোৱাৰ সুযোগ লৈ নিজে প্ৰতিষ্ঠানৰে সুনীল চৌধুৰী নামৰ মেনেজাৰজনে চলালে চাফাই অভিযান। নগদ 185,000 টকাসহ বৃহৎ পৰিমাণৰ টাইলছ চুৰি কৰি মেনেজাৰ সুনীল চৌধুৰীয়ে বিক্ৰী কৰিছে ষ্টোন ষ্ট'ৰ নামৰ আন এটা প্ৰতিষ্ঠানত। সম্প্ৰতি পলাতক হৈ আছে ষ্টোন ষ্ট'ৰৰ স্বত্বাধিকাৰী হাৰি পাণ্ডিয়া। ৰাজস্থানত আত্মগোপন কৰি থকা গভাইট চোৰ হাৰি পাণ্ডিয়াক বিচাৰি আৰক্ষী তদন্ত। ছাত্ৰীক প্ৰেম পত্ৰ দি আটক হ'ল প্ৰেমিক ৰূপী শিক্ষক। তেজপুৰৰ বান্দৰমাৰী শংকৰদেৱ জাতীয় বিদ্যালয়ৰ শিক্ষক নৃপেন্দ্ৰ বৰাই উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ এগৰাকী ছাত্ৰীক প্ৰেম পত্ৰ দিয়াৰ অভিযোগ। ভুক্তভোগী ছাত্ৰীগৰাকীৰ পিতৃয়ে স্থানীয় বেবেজী আৰক্ষী চকীত এজাহাৰ দাখিল কৰাত আৰক্ষীয়ে শিক্ষকজনক আটক কৰিছে। বুধবাৰে চুকুৰ আলিয়ে মনোনয়ন দিবলৈ গৈ সঠিক নথি পত্ৰ পৰীক্ষাৰ সময়ছোৱাত ধৰা পৰিল বিভিন্ন বিসংগতি। ইয়াৰ পিছতেই বাহিৰলৈ ওলাই আহি চুকুৰে অভদ্ৰ আচৰণ কৰিবলৈ আৰম্ভ কৰিছে ধুবুৰী জিলা আয়ুক্তৰ বিৰুদ্ধে। মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতা, তিতাবৰ এলেঙি খাৰ খোৱাৰ ঘৰখনলৈ অনা হল গোৱা দুৰ্ঘটনাত মৃত্যু হোৱা দুই যুৱকৰ মৃতদেহ। অসম চৰকাৰৰ হৈ বিধায়ক দিগন্ত কলিতা আৰু যোৰহাট জিলা বিজেপি সভাপতি হেমন্ত কলিতা উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰে। UPSC পৰীক্ষাৰ ফলাফলত উজলিছে দৰং জিলাৰ কোপাটিৰ জয়বিন্দ কুমাৰ গুপ্তা। হাবিলদাৰ জয়ৰাম গুপ্তাৰ পুত্ৰৰ সাফল্যত আনন্দিত হৈ পৰিছে পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়া। আনন্দ নাচি বাগি আনন্দ উপভোগ কৰিছে অঞ্চলবাসীয়ে। তেজপুৰত ঈশ্বৰী ডেকা গ্ৰস্ম আদৰণি সদ্য ঘোষিত ভাৰতীয় প্ৰশাসনীয় সেৱা পৰীক্ষা 320 নম্বৰ স্থান দখলেৰে ৰাষ্ট্ৰীয় পৰ্যায়ত উজলি উঠা তেজপুৰৰ কন্যা ঈশ্বৰী ডেকা ঘৰ আহি পোৱাৰ পিছতেই ঢুলীয়া নগৰে আদৰি আনে গাঁও। ঈশ্বৰীৰ সাফল্যত গৌৰৱান্বিত তেজপুৰ। বিশ্বনাথৰ মোনাবাৰীত হুঁচৰি দলৰ বাহন দুৰ্ঘটনাগ্ৰস্ত। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বাগৰি পৰা হুঁচৰি দলটো কঢ়িয়াই অনা মেজিক বাহনখন। দুৰ্ঘটনাত আহত হুঁচৰি দলটোৰ বহুকেইজন সদস্য। আহতসকলৰ ভিতৰত 3গৰাকী নাচনীৰ আঘাত গুৰুতৰ। আহতসকলক হস্পিটেললৈ প্ৰেৰণ। নোৱাভিটাত বৈদ্যুতিক তাঁৰত উলমি আছে কাঠৰ বাটাম সংলগ্ন কেইবাখনো টিং। ব্যস্ততাপূৰ্ণ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত যাতায়াত কৰি আছে যান বাহনৰ স্কুলৰ ছাত্ৰ ছাত্ৰী তথা পথাচাৰী। শীঘ্ৰে বিদ্যুৎ বিভাগক বিষয়টো গুৰুত্ব প্ৰদান কৰিবলৈ দাবী সচেতন মহলৰ। লখিমপুৰৰ লামু গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। উদণ্ড বাইক চালকৰ দুৰাত্মৰ বাবে সংঘটিত হৈছে দুৰ্ঘটনা। অৱশ্যে দুৰ্ঘটনাত হতাহত নহ'ল কোনো লোক। প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। নৱকৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। ষ্টেট ফেড স্থিত NRL পেট্ৰল পাম্পৰ সন্মুখত এই দুৰ্ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথত বলেৰ' পিকআপ ভেন আৰু মেজিক ট্ৰাক গাড়ীৰ মাজত মুখামুখি সংঘৰ্ষত আহত হয় মেজিক আৰু ট্ৰাক চালক। আহত দুয়োকে নৱকৰ চিকিৎসালয়ত ভৰ্তি। দুৰ্ণৰ টাঙাবাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ মঙলবাৰে নিশা জুইত জাহ গ'ল বাবুৰ আলী নামৰ লোকজনৰ এটা বাসগৃহ। নিমিষতে জ্বলি ছাই হ'ল সকলো। অগ্নিকাণ্ডৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই। ওদালগুৰি নলবাৰীৰ শোকাবহ ঘটনা। মঙলবাৰে নিশা হোৱা ধুমুহাত ঘৰৰ ওপৰত গছ পৰি শুই থকা অৱস্থাতে দুগৰাকী মহিলাৰ কৰুণ মৃত্যু হয়। মহিলা দুগৰাকী গহপুৰৰ পৰা ওদালগুৰিৰ নলবাৰীলৈ ফুৰিবলৈ আহিছিল। মৃত মহিলা দুগৰাকী গীতা নাৰ্জাৰী আৰু সুবিলা মুছাহাৰী। ৰহাৰ দেওবালিত বজ্ৰপাতত দুটা বলদ গৰুৰ মৃত্যু। পুৱতি নিশা বজ্ৰপাতত বাবুলি দাসৰ গোহালিত বান্ধি থোৱা অৱস্থাত গোধন দুটাৰ হৈছে মৃত্যু। গোধন দুটাৰ ঘৰ চলা বাবুলি দাসৰ পৰিয়ালটো এতিয়া শোকত ভাগি পৰিছে। ঢেকিয়াজুলিৰ শিলাবৃষ্টিৰ ধুমুহাত বিস্তৰ ক্ষতিসাধন। মঙলবাৰে নিশা হোৱা শিলাবৃষ্টি আৰু বিধ্বংসী ধুমুহাৰ ফলত ঢেকিয়াজুলিৰ কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ বাসগৃহ, বহু মূল্যৱান গছ ভাঙি তছনছ হোৱাত আশ্ৰয়হীন হৈ পৰিছে বহু পৰিয়াল। ৰঙাপাৰাত ডপডপি সংযোগী বিধ্বস্ত পথ নিৰ্মাণৰ দাবীত ৰাইজৰ প্ৰতিবাদ। ৰঙাপাৰাৰ জামুনবিল ডপডপি হৰি মন্দিৰ আৰু জামুনবিল শান্তিপুৰ সংযোগী পথছোৱা আজিলৈকে পকী কৰা নহ'ল, যাৰ বাবে গাঁওখনৰ ৰাইজে আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। তামোলপুৰ জিলাৰ কুমাৰীকাটা বাঁহবাৰী গাঁৱৰ পৰা নিৰুদ্দেশ এগৰাকী বিশেষভাৱে সক্ষম যুৱক। 11 এপ্ৰিলৰ দিনাৰ পৰাই নিৰুদ্দেশ হৈ আছে ছাইফুদ্দিন আলীৰ কনিষ্ঠ পুত্ৰ ৰমজান আলী। ঈদ বুলি ঘৰৰ পৰা ওলাই যোৱা যুৱকজন আজিলৈকে ঘৰলৈ উভতি নহাত কান্দোনত ভাগি পৰিছে মাতৃ। বিহু হুঁচৰিৰ দৰে গুৰুজনা সৃষ্ট নাম গাই গৃহস্থৰ মংগল কামনা কৰাৰ এক পৰম্পৰা অব্যাহত আছে তেজপুৰত। নাগাৰা তালৰ ধ্বনিৰে নাম জুৰি বছৰটোলৈ মংগল কামনা কৰি তেজপুৰৰ ঘৰে ঘৰে গৈ নাম গালে একাংশ যুৱক যুৱতী। ধেমাজিৰ শিৰুশ্ৰী শইকীয়ালৈ বিহু সম্ৰাজ্ঞীৰ খিতাপ। বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞীক প্ৰতিযোগিতাত 7গৰাকী প্ৰতিযোগীৰ ভিতৰত এইবাৰ ধেমাজিৰ শিৰুশ্ৰী শইকীয়া লাভ কৰিছে এই খিতাপ। AGYCPৰ ৰহা আঞ্চলিক সমিতিৰ উদ্যোগত ৰঙালী বিহু উদযাপন। ৰখা সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা সাংস্কৃতিক মঞ্চত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে ৰঙালী বিহু। সমন্বয় কৃষক কাৰ্যসূচীৰ জৰিয়তে বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত 31গৰাকী ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বাক্সা জিলাৰ চকাদল আত্মমিলন যুৱ সংঘৰ উদ্যোগতো উদযাপন কৰা হয় 41 সংখ্যক ৰঙালী বিহু। ৰঙালী বিহু উপলক্ষে বুধবাৰে গাঁওখনত উলিওৱা হ'ল একে বৰ্ণাঢ্য ভাগৱত আৰু সাংস্কৃতিক শোভাযাত্ৰা।
গহপুৰত বড়ো জনগোষ্ঠী লোকসকলৰ বৈশাখ উৎসৱ পালন ৰাজ্যজুৰি ৰঙালী বিহু কেন্দ্ৰ কৰি পাৰ ভঙা উৎসাহ আনন্দ গহপুৰৰ ভূমিপুত্ৰ বড়ো জনগোষ্ঠীয় লোকসকলেও পালন কৰিছে বৈশাখ উৎসৱ পশ্চিম সাতগাঁও ৰঙালী বিহু সন্মিলনৰ উদ্যোগত বুধবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে বিহুৰ বৰ্ণাঢ্য কাৰ্যসূচী পুৱা পতাকা উত্তোলন কৰি বন্তি প্ৰজ্বলন কৰি অনুষ্ঠানৰ শুভাৰম্ভ কৰিছে বিহু উদযাপন সমিতিৰ সভাপতি নিৰঞ্জন চন্দ্ৰ লহকৰে দুই গগৈ সমালোচনা কৰি শিৱসাগৰত অখিল গগৈৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য আগবঢ়ায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ মন্তব্য মোৰ মোবাইলত যদি নিশা 11 বজাৰ পিছত কাৰোবাৰ ফোন আহে সেয়া অখিল গগৈৰ ফোন আহে মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে সৰব অখিল গগৈ নিশা 11 বজাৰ পিছত ফোন কৰাৰ প্ৰমাণ বিচাৰিলে অখিলে মুখ্যমন্ত্ৰীৰ কল লিষ্টেদি প্ৰকাশ কৰিবলৈও দাবী জনাইছে প্ৰমাণ দিলে বিধায়ক পদৰ পৰা পদত্যাগৰ দাবী জনাইছে অখিলে প্ৰমাণ দিব নোৱাৰিলে মুখ্যমন্ত্ৰীক পদত্যাগৰ দাবী শিৱদলৰ সন্মুখতে মুখ্যমন্ত্ৰীৰ মিছা কোৱাৰ অভিযোগ 7 মে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন কোকৰাঝাৰ সমষ্টিত দুগৰাকী প্ৰাৰ্থীৰ 3খন মনোনয়ন ধুবুৰী সমষ্টিত 5গৰাকী প্ৰাৰ্থীৰ 12খন মনোনয়ন বৰপেটাত 1গৰাকী প্ৰাৰ্থী 2খন গুৱাহাটীত 2গৰাকী প্ৰাৰ্থী 2খন মনোনয়ন পত্ৰ দাখিল 4টা সমষ্টিত মুঠ 18 প্ৰাৰ্থীৰ 30খন মনোনয়ন পত্ৰ দাখিল নমস্কাৰ।